ফাইনালি আমি সৌরভ কাইত পান পাই গলো। ওই সৌরভ কাই এ ফালে হাই খবর একদম বড়িয়া খবর ভাল একদম মজা এ ফালে মানবী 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 বিসুরি বাউ বলি জিয়া আছে আর ডিগ্রুপন মুড় লই ভাই দি কেটা এ ফালে ইনস্টাগ্রাম আই ইনস্টাগ্রাম মজা মজা না হরিলা এ ফালে এলে বড় ভাল লাগিল দে আপনি আইলে আজি ফাইনালি ভিডিও বানাই আছো আমি গুড়ি নাই গেল লক পাইছো না হ্যাঁ গুড়ি নম্বর লক পাইছো এলে আছে সৌরভ কাই ফলে মানবী ভাইটা কেটা আছে আর কেটামান ল আছে লগ পাম এয়া বিশ্বজিৎ হাই এ ফলে কি নাম পাটকা ইজত পাই গলোহি এয়া সব পাটকা ইজত পাই গলোহি আমি তো আমি পাটকা ইজত পাই গলোহি এতিয়া আমি পাটকা ইজতৰ ভিতৰত সোমাম ভিতৰত কি কি আছে আপোনালোকক দেখাবলৈ সকলোবিলাক চেষ্টা কৰিম বলক তেন্তে বন্ধু বান্ধৱীসকল কি আছে ভিতৰত সকলোবিলাক দেখাম আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু বন্ধু বান্ধৱীসকল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা ঘণ্টাটো প্ৰেছ কৰি ৰাখিব তেতিয়াহে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমে পাব চাওক না এয়া কি সুন্দৰ পৰিৱেশ হয় কিমান ধুনীয়া ধুনীয়া ফুল গছ গছনিৰে ভৰপূৰ হয় এইখন এখন পাটকাৰ্যত হয় পাটকাৰ্যতত আপোনালোকে আহিছেনে যদি অহা নাই বন্ধু বান্ধৱীসকল আহিব পাৰে ইয়ালৈ বহুত ভাল লাগে বহুত ধুনীয়া ধুনীয়া ভেৰাইটি ফুল আছে ইয়াত আৰু লাগিলে ইয়াত গছৰ পুলি পাব আৰু ইয়াত এটা চুইমিং পুল আছে চুইমিং পুলত কোনোবাই যদি সাঁতোৰ শিকিব বিচাৰে ইয়ালৈ আহিব পাৰে ভাল এটা ফেচিলিটি দিছে যিহেতু কোনোবাই যদি সাঁতোৰ শিকিব পাৰে বিচাৰে তো ইয়ালৈ আহিব পাৰে আৰু বন্ধু বান্ধৱীসকল কোনোবা যদি গেছ আহে গেছৰ কাৰণে ইয়াত থকা খোৱাৰ সকলোবিলাক সুবিধা আছে বাহিৰৰ কোনোবা যদি আহিব বিচাৰে ইয়াত থাকিব পাৰে হয় বিচ ও কি কিনা নেকি এই তাকে এজোপাকে লৈ থওঁ বুলি ভাবিছোঁ কেনা লাগিব ঠিকেই লাগিছে ঠিকে লাগিছে ন তো ইয়াত বিভিন্ন ধৰণৰ ফুল আছে আৰু বন্ধু বান্ধৱীসকল সৰু ল'ৰাৰ কাৰণে এইবিলাক খেলনা আছে খেলিব পাৰে ইয়াত ঝুলনা আছে ঝুলনাবিলাকত উঠিব পাৰে আৰু বহুত কিবা কিবি আছে ল'লোঁ ইয়াতে হয় বিশ্ব বল ঘৰ যাওঁ ন ঠিক আছে